আমি অসমীয়া নহয় দুখীয়া, দুখীয়াটো নহয় কিন্তু চুতীয়াটো হয়। কাৰণ যেতিয়া অসমৰ অসমীয়া এনেকুৱা কৰিব কাম, কি থাকিব অসমীয়া সমাজৰ নাম? মজা আয়া। আৰু মই এই যে মজা হে হিন্দুস্তান কে হৰ ব্যক্তি কো দেনা চাহতা। বন্ধুসকল, যিসকলে এতিয়ালৈকে ভিডিঅ'টো চোৱা নাই আৰু ভিডিঅ'টো চোৱা, ভিডিঅ' চালে গম পাবা দুদিনমানৰ আগত বাবলি বৰাই যিটো ভিডিঅ' আপলোড কৰিছিল জয়মতী আৰু গদাপাৰিং লৈ পেলে, আৰু ভিডিঅ'টো যেতিয়া আপলোড কৰিছে তাৰপিছত মানে ঘি ঢালিৰে ঢলাৰ পিছত আপোনাৰ জুইকা চলালে, জ্বলাৰ পিছত মাপ বিচাৰিছে না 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 অৰে কেঁচা মানে চাপ ভি মাৰে আৰু লাঠি বি না টুটে। বন্ধুসকল, যেতিয়ালৈকে অসমত এনেকুৱা থাকিব ছাপৰা ছাপৰি হাল আৰু অসমখন ডুবিবই নিশ্চয় বাল। ই সব কিয় দেখনা পড় ৰা হে, আচ্ছা হে মই আন্ধা হু। বন্ধুসকল, তোমালোক যদি প্ৰকৃততে অসমৰ এজন এজন অসমীয়া হোৱা, এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে নেক্সট এনেকুৱা ভুল কোনো নকৰে, আৰু ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা, আৰু আজিলৈ ভিডিঅ' এৰিছোঁ, জয় অসম, আজি আমি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা।